হাতিঙিমাৰীত ৰাষ্ট্ৰীয় পথ সুৰক্ষা সপ্তাহৰ সামৰণি। বাইক দুৰ্ঘটনাত মক ড্ৰিল, হেলমেট পৰিধান নকৰা চালকক গোলাপ ফুল আৰু বাইক ৰেলীয়ে পথ সুৰক্ষা সপ্তাহৰ সামৰণি। অহা 11 জানুৱাৰীৰ পৰা দক্ষিণ হালমৰা মানকাছাৰ জিলাৰ পথ সুৰক্ষা সমিতিৰ উদ্যোগত জিলা পৰিবহণ বিষয়াৰ কাৰ্যালয়ৰ জৰিয়তে পালন কৰিবলৈ লোৱা 31 সংখ্যক ৰাষ্ট্ৰীয় পথ সুৰক্ষা সপ্তাহৰ আজি সামৰণি পৰে। এই উপলক্ষে আজি আবেলি 2 বজাৰ পৰা হাতিঙিমাৰী জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখৰ হাতিঙিমাৰী মানকাছৰ গড়কাপ্ৰাণী পথৰ ওপৰত বাইক দুৰ্ঘটনাৰ মক ড্ৰিল অনুষ্ঠিত কৰা হয়। অসমৰ জনপ্ৰিয় কৌতুক অভিনেতা উদয় শংকৰ ভূঞে যমদূতৰ অভিনয় কৰি ৰাইজক পথ সুৰক্ষা সন্দৰ্ভত সজাগ কৰি দিয়ে। তীব্ৰ গতিত আৰু অনুমোদী হৈ গাড়ী নচলাব দেই, একদম তীব্ৰ গতিত চলাব নালাগে, ফাংকৈ মাৰি দিব নহয় কি হ'ব, হয় নহয়? সেইটো এটা উঠো ডাঙৰ কথা। আৰু এটা কথা, দুঃসাহস আৰু শৃংখলভাৱে গাড়ী নচলাব, সেইটো আৰু বেয়া। আৰু এইটা এইবিধ নধৰিব, ইয়াতে চব লিখা আছে, সুৰপান কৰি গাড়ী নচলাব, গাড়ী চলাতে সদায় চিট বেল্ট পিন্ধিব, আমাৰ লগত মোৰ লগত এজন মানুহ আহিছে, মই ক'ব বিচাৰিছো এটা কথা, আপোনালোকে ভালকে গাড়ী চলাব, লগত কাগজ পত্ৰ ল'ব, কি কয় মিছা কথা ক'লে কি ল'ব, ইয়াৰ পিছতেই কৌতুক অভিনেতা উদয় শংকৰ ভূঞা, জিলাৰ অতিৰিক্ত উপায়ুক্ত ৰাজেশ চন টেৰাং, জিলা পৰিবহণ বিষয়া মিজানুৰ ৰহমান আৰু সহকাৰী উপায়ুক্ত ডাক্তৰ দীপাংকৰ নাথে জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখৰ হাতিঙিমাৰী মানকাছাৰ গড়কাপ্ৰাণী পথত যান বাহন ৰখাই হেলমেট পৰিধান নকৰা বাইক চালকসকলক মৰমেৰে এপাহ গোলাপ ফুল প্ৰদান কৰে। আনকি পৰৱৰ্তী সময়ত হেলমেট পৰিধান নকৰিলে আৰু গাড়ী চলোৱাৰ প্ৰয়োজনীয় নথি পত্ৰ লগত ৰাখিবলৈ আহ্বান জনায়, নহ'লে জৰিমনাৰ সন্মুখীন হ'ব বুলি সকীয়াই দিয়ে। ইয়াৰ উপৰিও 31 সংখ্যক ৰাষ্ট্ৰীয় পথ সুৰক্ষা সপ্তাহৰ সামৰণি অনুষ্ঠানৰ অংশগ্ৰহণ হিচাপে দক্ষিণ হালমৰা মানকাছা জিলাৰ পৰিবহণ বিষয়াৰ কাৰ্যালয়ৰ পৰা এখন বাইক ৰেলী উলিওৱা হয়। দক্ষিণ হালমৰা মানকাছা জিলাৰ DSP আৰিফ আহমেদ আৰু জিলা পৰিবহণ বিষয়া মিজানুৰ ৰহমানে ফ্লেগ অফ কৰি শুভাৰম্ভ কৰা বাইক ৰেলীটোত হাতিঙিমাৰী মানকাছাৰ গড়কাপ্ৰাণী পথেৰে ফেকা মাৰি আৰু খাৰুৱা বান্ধা হৈ পুনৰ উভতি আহে। মানকাছাৰ পৰা মিজানুৰ ইছলামৰ ৰিপৰ্ট, অসম টুডে'।